তোমাৰ দৰা আহি পালেহি। এতিয়া আৰু তুমি বেছি সময় ইয়াতে ৰৈ থাকিব নোপোৱা, যাবগৈ লাগিব নহয়। পিছে তোমাৰ মনটো কেনেকুৱা লাগিছে কোৱা আকৌ। আমাৰ যিহেতু চাবলৈ মন গৈ আছিল নহয় তোমাৰ, আজিতো তেনেকৈ কথা পতা হোৱাই নাই। এতিয়া ভালকৈ চাই ল'বা দেই, আমিতো চবেই তোমালোকক ধুনীয়া ধুনীয়াকৈ ফটো মাৰি থাকিম। সঁচাই বহুত ভাল লাগিছে দেই। বোলা ৰাখি বাহিৰলৈ যাওঁ, পিহি তোমাক লৈ যাবলৈ কৈছিল। মোৰ যে মনটো কেনেকুৱা লাগিছে নিজেই ক'ব পৰা নাই, ভালো লাগিছে বেয়াও লাগিছে। তোৰা ঘৰৰ মানুহ আহি পালেহি কাৰণে ভালেই লাগিছে, কিন্তু তোমালোকক যে মই অলপ পিছত এৰি থৈ যাব লাগিব সেইটো কাৰণে বেয়াও লাগিছে। সঁচাকৈ মোৰ যে যাবলৈ মনেই যোৱা নাই, তোমালোকে মোক সঁচাকৈ মিছ কৰিবানে? মই কিন্তু তোমালোকক বহুত মিছ কৰিম দেই। অঁ, তোমালোকৰ কথা এটা সুধিবলৈ পাহৰিয়ে গৈছোঁ, মোক থ'বলৈ কোন কোন যাবা মোৰ লগত? তোমালোকে চবেই যাবানে? চবেই ওলাবা দেই, মোৰ যে অকলে গৈ বেয়া লাগিব নহয়। আৰু তোমালোকে মোৰ লগত গ'লেহে ভাল লাগিব মোৰ মনটো। ৰঞ্জিন বাৰু যাবই লাগিব মোৰ লগত, কাৰণ তাই মোৰ কইনা ধৰা হৈছে। আৰু তোমালোকে ওলাবা আকৌ, তোমালোকে গ'লে আৰু বেছি ভাল লাগিব। আৰু আমজিতাহঁতৰ ঘৰলৈ গৈ তোমালোকেতো কেতিয়াও পোৱাই নাই, আজি যাবা আৰু। মোক থবলৈ যাওঁতেই ভালকৈ চাই আহিবাগৈ। আৰু মই সঁচাকৈ কৈছোঁ, ইহঁতৰ ঘৰলৈ গৈ তোমালোকৰ অলপো বেয়া নালাগিব, ভালেই হ'ব। কইনা ঘৰৰ ফালৰ পৰা এৰালমান মানুহ যাম। অঁ, দৰা ঘৰৰ ফালৰ পৰা ইমানজন মানুহ আহিছে আজি। কইনা ঘৰৰ ফালৰ পৰা যদি এগালমান মানুহ যায় দৰা ঘৰলৈ, তেতিয়া যে বহুত ভাল লাগিব দেই। ৰাখি, কোনোবা যাওক নাযাওক, মই কিন্তু যামেই তোমাক খাবলৈ। কিমান ভাল লাগিব, ফূৰ্তি কৰি কৰি যাম আকৌ। আৰু তোমালোকৰ পেহীহঁত নাযাব জানো? পেহীহঁতৰ লগতে যাব লাগিব দেই, সঁচাকৈ বহুত ভাল লাগিব। আৰু মই যে কেতিয়াও ছোৱালী থ'বলৈ গৈ পোৱাই নাই, এইবাৰ ফাৰ্ষ্ট টাইম যাম। তাকো, তুমি মোৰ লগৰ ছোৱালী হয়, লগৰ ছোৱালীক খাবলৈ যাম। জয়া, কুইন, তোমালোকে ওলাবাচোন, সঁচাকৈ বহুত ভাল লাগিব, নাযাবলৈ নক'বা দেই। আৰু দেৱিকা ক'ত গ'ল? তাইকো কথাটো ক'ব লাগিব নহয়, তাইতো যাবই বাৰু, নোযোৱাকৈ কেতিয়াও নাথাকে। সঁচাকৈ বহুত ভাল লাগিব, আমি চবেই তোমাক খাবলৈ যাম, খাই মেলি আহি দিম তাৰপিছত। দেৱিকা, তুমি কৈ আছিলা গৈ? শুনাচোন, ৰাখি খাবলৈ যাবা নাই? আমি চবেই যাম ৰাখি খাবলৈ, তুমি ওলাবা দেই, তেতিয়া বহুত ভাল লাগিব। তাৰ ঘৰলৈ গৈ ভালকৈ খাই মেলি আহিম আকৌ। নিয়মবোৰটো সোনকালেই কৰিব লাগিব, কইনাক আহিবলৈ ক'ব লাগিছিল। অঁ, তাৰ আগতে কাম এটা কৰিব লাগিব, আপোনালোকৰ জ্যেষ্ঠ কোনোবা এজন গৈ কইনাঘৰক এটা তামোল পাণ দিয়া হওকগৈ, ছোৱালীজনীক খুজিব লাগিব নহয়। অ' সেই ছোৱালীজনীক তাৰপিছত এইখিনিতে বহুৱাই দিলেই হ'ব, সোনকালে আহিলেই হয়। তাই চাগে কইনা ধৰা হৈছে, ভালেই হ'ব, আমাৰ ওচৰতেই বহি থাকিব নহয়, মই ধুনীয়াকৈ চাই থাকিব পাৰিম। তাই যদি কইনাক থ'বলৈ যায় তেতিয়া মই তাইৰ লগত কথা পাতিব লাগিব, নামটো কি হয় জানিবলৈ বহুত মন গৈ আছে। সঁচাই ছোৱালীজনী বহুত ধুনীয়া দেই, মোৰ যে বহুত পচন্দ হৈছে। অমৰজিতকো কথাটো ক'ব লাগিব ভালকৈ, তাইৰ লগত কথা পাতিব পাৰিলে বাকীখিনি মই ধুনীয়াকৈ মেনেজ কৰি ল'ম। সঁচাই বহুত ভাল লাগিছে তাইক, ভিতৰতেই আছে চাগে, বাহিৰলৈ এবাৰ অহা হ'লে ভাল আছিল। মই ভাবিছিলোঁ চাহ দিবলৈ আহিব, কিন্তু তাইৰ ঠাইত বেলেগ কোনোবাহে আহিছিল চাহ দিবলৈ।
কেতিয়া যে বাহিৰলৈ আহিব নহয়, মানকৈ চাবলৈ মন গৈ আছে। খুৰী, আপুনি আৰু ময়ে যাওঁ ব'লক। তামোল পাণ এটা ভালকৈ লৈ তেওঁলোকক ভালকৈ দিবগৈ লাগিব। কিবা এটা দক্ষিণা দিব লাগিব চাগে, শৰাইখনত ভালকৈ দি দিলেই হ'ব। তাৰপিছত কইনাক বাহিৰলৈ লৈ আহিবলৈ ক'ব লাগিব। মই যে আশীৰ্বাদ ওচৰলৈ যাওঁ দেই, আশীৰ্বাদ বাহিৰলৈ লৈ আহিব লাগিব নহয়। আৰু এতিয়া এওঁলোকো যাব ভিতৰলৈ আশীৰ্বাদ চাবলৈ। মই যাওঁ দেই, তুমি ইয়াতে ৰৈ থাকা। অঁ, সকলোকে চাহ দিয়া হ'ল নহয়। অঁ, সকলোৱে চাহ খালে। সেই মানুহজন কোন হয় জানো দৰাৰ? তেওঁ চাহ নাখাওঁ বুলি ক'লে জানা, সেইটো কাৰণে মই চাহ নিদিলোঁ। মিঠাই খাবলৈ ক'লোঁ, মিঠাই খালে বাৰু। হ'ব দিয়া, মই আশীৰ্বাদ ওচৰলৈ যাওঁ। তুমি ইয়াতে থাকিবা দেই, ক'লৈকো নাযাবা। কিবা বস্তুৰ প্ৰয়োজন হ'ব পাৰে, সময়ত যোগাৰ দি দিবা। এই শুনাচোন, তুমি যে আমাক এইটো ৰুমলৈ আহিবলৈ ক'লা, কিয় আহিবলৈ ক'লা কোৱাচোন? আৰু তুমিচোন কৈছিলা মই অলপ পিছত বাহিৰলৈ ওলাই যাব লাগিব, এতিয়া আকৌ এনেকৈ বহি থাকিবলৈ কৈছা যে। ৰাখী, তই মানে কথাটো এতিয়ালৈকে গমেই পোৱা নাই। মইচোন কৈছোৱেই, তহঁতি ভালকৈ বহি থাক। তাৰ খুৰীয়েক আৰু পেহীয়েক এতিয়া ভিতৰলৈ আহিব দুখ চাবলৈ। ৰঞ্জন, তই যে এতিয়ালৈকে কাপোৰযোৰ সলোৱাই নাই, যা আকৌ ৰাখীৰ নিচিনা কাপোৰযোৰ পিন্ধি লগৈ। এতিয়া দৰাৰ পেহীয়েক খুৰীয়েক আহিব যে, কোনজনীনো কইনা হয় তেওঁলোকে চাব নহয়। যা একে একে কাপোৰ পিন্ধ, সোনকালে কৰ, দেৰিকৈ নাথাকিবি। তাৰপিছত লাগিলে আকৌ লেহেংগাযোৰ পিন্ধি ল'বি। এতিয়া যদি ঘপককৈ চিনি পায়ে যায় তেতিয়া নাজানিব নহয়। দুইজনী একেই কাপোৰ যদি পিন্ধ তেতিয়াহে বাচিবলৈ দিগদাৰ হ'ব। যা যা, দেৰিকৈ নাথাক। আৰু তাহাঁতকেইজনী এনেকৈ কি ৰৈ আছ? যা আকৌ তেওঁলোকক আগবঢ়াই লৈ আনগৈ, দুৱাৰমুখৰ পৰা আগবঢ়াই লৈ আনিলেই হ'ব। কি কৈছা পেহী? ময়ো এতিয়া ৰাখীৰ নিচিনাকৈ মেইনছেটযোৰ পিন্ধি থাকিব লাগিব। কিন্তু মই যে ছোৱালী থ'বলৈ গ'লে লেহেংগা পিন্ধিহে যাম দেই। হ'ব দিয়া, তোমালোকে কৈছা যেতিয়া মই কাপোৰযোৰ পিন্ধি আহোঁগৈ। এইবোৰ কি যে নিয়ম নহয়। আৰু তুমি আগতেই ক'ব পাৰা কথাটো, ইমান দেৰিকৈ কৈছা। হ'ব দিয়া, মই এনেই গাত লৈ লওঁ চাদৰখন। এতিয়া আকৌ চেঞ্জ কৰি থাকিবলৈ সময় নাই নহয়। হ'ব হ'ব ৰঞ্জন, ভালকৈ নিপিন্ধিলেও হ'ব। এনেই পিন্ধিলে আৰু তেতিয়াহে তেওঁলোকে ভালকৈ ধৰিব নোৱাৰিব, আৰু তেতিয়া জমনিটো হয়। গাঁৱৰ ঘৰৰ মানুহে কইনাজনীক চিনি পাবই লাগিব, হয় নাই? হ'ব দে, এনেই কাপোৰযোৰ পিন্ধি লগৈ যা, ভালকৈ নিপিন্ধিলেও হ'ব। চাদৰখন খালি মূৰত লৈ ল'বি দেই, আৰু কোনেও চেহেৰা নুলিয়াবি, চেহেৰাটো দুইজনীয়ে ঢাকি থাবি। আৰু তেওঁলোক যেতিয়া আহিব তেতিয়া তেনেকৈয়ে কোনজনী কইনা হয় তেওঁলোকে ক'ব পাৰিব লাগিব। জেম্পি, সেই পেকেটটোত মিঠাই আছে, তুমি প্লেটত উলিওৱাচোন। ধুনীয়াকৈ চাহকাপ দিবগৈ লাগিব নহয়। আৰু চাহকেইটা বাকিলৈ নাযাওঁ, যেতিয়া দিবলৈ যাওঁ তেতিয়াই বাকিম, নহ'লে ঠাণ্ডা হৈ যাব নহয়, খাবলৈ বেয়া পাব। ইমানগাল মিঠাই, মই যে মিঠাইখিনি দেখি লোভী লাগিছে পাই। খাবলৈ পোৱালে মনটো যে বহুত ভাল লাগিল হয়। খাই লওঁ নেকি লালমোহন এটা, ইমানকৈ খাবলৈ মন গৈছে, জিভা পানী পৰি গৈছে মোৰ। অকণ মিঠাই খাবা নেকি? মই এটা খাই লওঁ দেই, বহুত খাবলৈ মন গৈছে। লালমোহনকেইটা ইমান ডাঙৰ ডাঙৰ, এটা খাই লওঁ মই, তাৰপিছতে চাহ দিবলৈ যাম। তুমিও খাই লওঁ নহ'লে। আৰু আমি ইয়াত দুজনীহে আছোঁ, আমি যিমান মিঠাই খালেও কোনে দেখি নাপায়, আৰু কোনে একো নকয়। কাৰণ আমি চাহ দিবলৈ যাম যেতিয়া, এটা খালেনো কি হ'ব? আৰু শুনাচোন, মিঠাই যদি বাচি যায় নহয় তেতিয়া মোৰ কাৰণে থৈ দিবা দেই, মই কাইলৈ ঘৰলৈ যোৱাৰ আগত মিঠাই ভৰাই লৈ যাম। পাপা আৰু মাৰ কাৰণে লৈ যাব পাৰিম। যাবলৈ লৈ গৈছিলোঁ যে, ইমান ভাল পালে নহয় মা পাপাই খাই। ৰাখীক মই আজিয়ে কৈ থ'ব লাগিব কাইলৈ মই ঘৰলৈ মিঠাই লৈ যাম বুলি। তাইতো মানা নকৰে বাৰু, আনিবলৈ দিবই। তুমিও লৈ যাবা, মা আৰু পাপাক দি দিবা আকৌ খাবলৈ। লালমোহনকেইটা সঁচাকৈ দেই বহুত ডাঙৰ ডাঙৰ, এনেকুৱা ডাঙৰ লালমোহনবোৰ খাই যে বহুত ভাল লাগে। লোকটো যে কেতিয়া শেষ হ'ব? ইমানকৈ মিঠাই খাব পাৰানে তুমি? মই যে ইমানকৈ মিঠাই খাব নোৱাৰোঁ দেই, তুমি যে কেনেকৈ পাৰা মই যে ভাবি আছোঁ তাকে। আৰু তুমি কি কৈছা, মা আৰু পাপাৰ কাৰণে মিঠাই লৈ যাবা? অঁ জিম্পি, তোমাৰ লাজ নালাগে নেকি মিঠাই লৈ যাবলৈ? তুমি বিয়া খাবলৈ আহিছা আৰু ইয়াতে যিমান খাবলৈ মন গৈছে খাই থাকিবা, কিন্তু ঘৰলৈ লৈ যোৱাৰ কোনো দৰকাৰ নাই। আৰু ৰাখি হ'লেও কি ভাবিব,
এইটো কথা সঁচা যে ৰাখি তোমাৰ একো নকয়, লৈ যাবলৈ মানাও নকৰে, কিন্তু তথাপিও ন মোৰ লাজেই লাগে দেই। হ'ব দিয়া, তোমাৰ যদি ইমানকৈ খাবলৈ মন গৈছে তেতিয়াহ'লে খাই লোৱা আৰু এটা লালমোহন, মইনো কি ক'ম। তাৰপিছত কিন্তু আমি চাহ দিবলৈ যাব লাগিব দেই, কাৰণ দৰা ঘৰৰ মানুহক এনেকৈ বহাই থাকিব নোৱাৰে নহয়, সিহঁতকতো ভালকৈ চাহ দিবই লাগিব, আৰু এই গোটেই মিঠাবোৰ তেওঁলোকৰ কাৰণেই অনা হৈছে।